CBIৰ জালতপুৰে উত্তৰ পূব সীমান্ত ৰেলৱেৰ প্ৰিন্সিপাল চিফ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ কাৰ্যালয়ৰ বিষয়া ৰঞ্জিত কুমাৰ বৰা কাম দিয়াৰ নামত এটা প্ৰতিষ্ঠানৰ পৰা 2.5 কোটি টকাৰ উৎকোচ বিচাৰিছিল বিষয়াজনে 50 লাখ টকাৰ আগধন লওঁতেই CBIয়ে হাতে লোটে গ্ৰেপ্তাৰ কৰে ৰঞ্জিত কুমাৰ বৰাক লগতে প্ৰতিষ্ঠানটোৰ আন সদস্যকো আটক কৰিছে মালিগাঁৱৰ কাৰ্যালয়তে উৎকোচ লৈছিল বিষয়াজনে 2.5 কোটি টকাৰ উৎকোচ বিচাৰিছিল আৰু ইয়াৰে আগধন হিচাপে 50 লাখ টকা লৈছিল আৰু 50 লাখ লৈ থকাৰ সময়ত হাতে লোটে গ্ৰেপ্তাৰ হল CBIৰ জালত পৰিল উত্তৰ পূব সীমান্ত ৰেলৱেৰ প্ৰিন্সিপাল চিফ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ কাৰ্যালয়ৰ বিষয়া ৰঞ্জিত কুমাৰ বৰা এগৰাকী জ্যেষ্ঠ অভিযন্তা ৰঞ্জিত কুমাৰ বৰা আৰু এই ঘোষকৰ ৰঞ্জিত কুমাৰ বৰাই 50 লাখ টকাৰ আগধন লওঁতেই হাতে লোটে গ্ৰেপ্তাৰ হল CBIৰ হাতত কাম দিয়াৰ নামত এটা প্ৰতিষ্ঠানৰ পৰা বিচাৰিছিল 2.5 কোটি টকাৰ উৎকোচ আৰু 50 লাখ টকাৰ আগধন লওঁতেই CBIয়ে হাতে লোটে গ্ৰেপ্তাৰ কৰে ৰঞ্জিত কুমাৰ বৰাক আনহাতে প্ৰতিষ্ঠানটোৰ আন সদস্যকো আটক কৰা বুলি জানিব পৰা হৈছে মালিগাঁৱৰ কাৰ্যালয়তে উৎকোচ লৈছিল বিষয়াজনে শিক্ষানুষ্ঠানত কোভিডৰ দ্ৰুত সংক্ৰমণ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পাছত এইবাৰ বি বৰুৱা মহাবিদ্যালয় মহাবিদ্যালয়খনৰ 6গৰাকী শিক্ষাৰ্থী আক্ৰান্ত হৈছে কোভিড 19ত আকৌ কোভিডৰ দ্ৰুত সংক্ৰমণ প্ৰথমে গুৱাহাটী বিশ্ববিদ্যালয় এইবাৰ বি বৰুৱা মহাবিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ 15গৰাকী শিক্ষাৰ্থীৰ দেহত কোভিড সংক্ৰমণ ধৰা পৰাৰ পিছতেই বাতিল হৈছে বিশ্ববিদ্যালয় সপ্তাহৰ কাৰ্যসূচী বিবৰুৱা মহাবিদ্যালয়ৰো 6 শিক্ষাৰ্থীৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে স্বাস্থ্য বিভাগে মহাবিদ্যালয়খনত কৰা কোভিড পৰীক্ষাত 6গৰাকী শিক্ষাৰ্থীৰ কোভিড সংক্ৰমণ ধৰা পৰিছে দুদিনৰ পৰা মহাবিদ্যালয়খনত স্বাস্থ্য বিভাগে RT-PCR টেষ্ট কৰিছিল ইপিনে 15গৰাকী শিক্ষাৰ্থী কোভিড সংক্ৰমিত হোৱাৰ পিছতে চিন্তিত হৈ উঠিছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষ কোভিড আক্ৰান্তসকলৰ অধিকাংশই বিশ্ববিদ্যালয়ৰ বিভিন্ন হোষ্টেলৰ আৱাসী কোভিড পৰীক্ষা অধিক হলে সংক্ৰমিতৰ সংখ্যা বৃদ্ধি পোৱাৰো সম্ভাৱনা আছে এনে পৰিস্থিতিত গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই 5 দিনৰ বাবে বিশ্ববিদ্যালয়ৰ শ্ৰেণীসমূহৰ লগতে হোষ্টেলসমূহো বন্ধ ঘোষণা কৰিছে 15 তাৰিখৰ পৰা 19 তাৰিখলৈ বন্ধ থাকিব অফলাইন শ্ৰেণীৰ লগতে হোষ্টেলসমূহ ইতিমধ্যে বিশ্ববিদ্যালয় সপ্তাহৰ বাবে বুধবাৰৰে পৰা হ'বলগীয়া সাংস্কৃতিক অনুষ্ঠানকে ধৰি সকলো কাৰ্যসূচীও বাতিল কৰা হৈছে স্বাস্থ্য বিভাগৰ নিৰ্দেশনা অনুযায়ী বিগত সপ্তাহৰ পৰা বিশ্ববিদ্যালয়খনত কোভিড পৰীক্ষা কৰা হৈছিল কোভিডৰ RT-PCR টেষ্টতে 15গৰাকীকৈ শিক্ষাৰ্থীৰ দেহত কোভিড পজিটিভ ধৰা পৰে গুৱাহাটী বিশ্ববিদ্যালয় অহাকালিৰ পৰা 19 তাৰিখলৈকে বন্ধ কৰি দিয়া হৈছে কোভিডৰ কাৰণে এইটো হোষ্টেলবিলাকো আৰু ক্লাছসমূহ বন্ধ কৰা হৈছে আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ যি এটা টেষ্টিং হৈ আছিল প্ৰত্যেক হোষ্টেলতে তাৰপিছত এই পদক্ষেপ লোৱা হৈছে 89 হোষ্টেলত বিশেষকৈ 10জন পোৱা গৈছে আৰু এইটো কণ্টেইনমেণ্ট জ'ন বনোৱা হৈছে এতিয়ালৈকে প্ৰায় 19জনমান সংক্ৰমণ হৈছে আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা আৰু ভাস্কৰ হাজৰিকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আৰু এনেদৰে এতিয়া আতংক বিয়পি পৰিছে শিক্ষানুষ্ঠানসমূহত ইয়াৰ পূৰ্বে আমি দেখুৱাইছিলোঁ বা জনাইছিলোঁ আপোনালোকক যে সন্দিকৈ মহাবিদ্যালয়ত কোভিডৰ আতংক বিৰাজ কৰিছিল সন্দিকৈ মহাবিদ্যালয়ৰ কেইবাগৰাকীও ছাত্ৰীৰ দেহত কোভিড 19 পজিটিভ ধৰা পৰিছিল আৰু শেহতীয়াকৈ গুৱাহাটী বিশ্ববিদ্যালয়ত 19জনকৈ শিক্ষাৰ্থী কোভিড 19ত আক্ৰান্ত হোৱা বুলি জানিব পৰা হৈছে আৰু আজি গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ বি বৰুৱা মহাবিদ্যালয়ৰ 6গৰাকী শিক্ষাৰ্থীৰ দেহত কোভিড 19 পজিটিভ ধৰা পৰিছে আৰু ইয়াৰ পিছতে এতিয়া বি বৰুৱা মহাবিদ্যালয়ৰ ক্ষেত্ৰত কি সিদ্ধান্ত গ্ৰহণ কৰা হয় স্বাস্থ্য বিভাগ বা মহাবিদ্যালয় কৰ্তৃপক্ষই এই সন্দৰ্ভত কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় যোৱা দুদিনৰ পৰা RT-PCR টেষ্ট কৰা হৈছিল বি বৰুৱা মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ ইতিমধ্যে একাংশ শিক্ষাৰ্থীৰ টেষ্ট সম্পন্ন হৈছে আৰু তাৰ ভিতৰত 6গৰাকী শিক্ষাৰ্থীৰ দেহত কোভিড পজিটিভ পোৱা হৈছে আৰু ইয়াৰ পিছতে এতিয়া আতংক বিৰাজ কৰিছে অন্যান্য শিক্ষাৰ্থী তথা শিক্ষাগুৰুসকলৰ মাজত এখনৰ পিছত আনখন শিক্ষানুষ্ঠানত তেনেদৰে কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে কেৱল গুৱাহাটী মহানগৰীৰ শিক্ষানুষ্ঠানেই নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ শিক্ষানুষ্ঠানসমূহত দেখিবলৈ পোৱা হৈছে কোভিডৰ সংক্ৰমণ
পাঁচ দিনৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয় কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। অফলাইন শ্ৰেণীসমূহ বন্ধ থাকিব এই পাঁচ দিন, লগতে হোষ্টেলসমূহো বন্ধ থাকিব, কিয়নো হোষ্টেলৰ আৱাসীসকলৰ অধিকাংশ শিক্ষাৰ্থীৰ ক্ষেত্ৰতে দেখিবলৈ পোৱা হৈছে কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে। বিশেষকৈ এই মুহূৰ্তৰ খবৰ, 19জনকৈ শিক্ষাৰ্থী কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ। চলি আছে গুৱাহাটী বিশ্ববিদ্যালয়ত বিশ্ববিদ্যালয় সপ্তাহ। বিশ্ববিদ্যালয় সপ্তাহৰ সকলো কাৰ্যসূচী এই মুহূৰ্তত বাতিল কৰা হৈছে। বুধবাৰে আছিল সাংস্কৃতিক কাৰ্যসূচী, সাংস্কৃতিক সন্ধিয়া, আৰু সাংস্কৃতিক সন্ধিয়াৰ কাৰ্যসূচীও বাতিল কৰা হৈছে। আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে এইখিনি মুহূৰ্তত আমি সংযুক্ত হৈছোঁ। বলেন, শিক্ষানুষ্ঠানসমূহত এতিয়া কোভিডৰ গ্ৰাস দেখিবলৈ পোৱা হৈছে এইবাৰ গুৱাহাটী বিশ্ববিদ্যালয়, আনফালে বি বৰুৱা মহাবিদ্যালয়ত কোভিডৰ আতংক। নিশ্চয়কৈ দেখিব পোৱা গৈছে যে শিক্ষানুষ্ঠানসমূহৰ এই কোভিড সংক্ৰমণৰ সংখ্যা বৃদ্ধি পোৱাৰ লগে লগে বিশেষকৈ অভিভাৱক আৰু শিক্ষাৰ্থীৰ মাজত এটা হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে। ইতিমধ্যে কামৰূপ মহানগৰৰ অধীনত থকা মহাবিদ্যালয়সমূহত RT-PCR টেষ্ট কৰাৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে, আৰু যি ব্যৱস্থাৰ জৰিয়তে গুৱাহাটী বিশ্ববিদ্যালয়ত ইতিমধ্যেই কোভিড সংক্ৰমণৰ সংখ্যা বৃদ্ধি পোৱাৰ পিছতেই বি বৰুৱা মহাবিদ্যালয়ত আৰম্ভ কৰা হৈছিলে RT-PCR পৰীক্ষা, আৰু সেই পৰীক্ষা অনুসৰি আজিৰ দিনটোতে প্ৰায় 100গৰাকীৰ দেহত কোভিড সংক্ৰমণ লাভ কৰিছে, তথ্য লাভ কৰিছে। আৰু একেদৰে ইতিমধ্যে কটন বিশ্ববিদ্যালয়ৰ তৰফৰ পৰাও বিশ্ববিদ্যালয়খনত থকা শিক্ষাৰ্থীসকলৰ কোভিড পৰীক্ষণৰ এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কিছু সময় পূৰ্বে ৰাজ্যৰ শিক্ষামন্ত্ৰীগৰাকীক আমি সেই বিষয়টো সুধিছিলোঁ যে শিক্ষানুষ্ঠানসমূহ আৰু কোভিডৰ যিসমূহ নীতি নিৰ্দেশ সেইসমূহ কিদৰে চলাই নিয়া হ'ব, কাৰণ ইতিমধ্যেই শিক্ষানুষ্ঠানত সংক্ৰমণৰ সংখ্যা বৃদ্ধি পোৱাৰ লগতেই স্বাভাৱিকতে যিহেতুকে অভিভাৱক আৰু শিক্ষাৰ্থীৰ মাজত হাহাকাৰময় এটা পৰিৱেশৰ সৃষ্টি হৈছে, গতিকে এই পৰিৱেশটো কিদৰে নিয়ন্ত্ৰণ কৰা হ'ব। গতিকে সেই সময়তে শিক্ষামন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিলে যে কোভিডৰ যিখিনি নীতি নিৰ্দেশ আছে সেইসমূহ যাতে বিশ্ববিদ্যালয় তথা মহাবিদ্যালয় শিক্ষানুষ্ঠানসমূহে সুকলমে চলাই নিব পাৰে, তাৰ কাৰণে পুনৰবাৰ তেখেতসকলৰ তৰফৰ পৰা এক জৰুৰী বাৰ্তা প্ৰেৰণ কৰা হ'ব, আৰু তাৰ জৰিয়তেই যিখিনি পদক্ষেপ এই মুহূৰ্তত ক্ৰুটি বিচ্যুতি আছে সেইসমূহ যাতে ক্ৰুটি বিচ্যুতি অতি শীঘ্ৰে সংশোধন কৰি এক ব্যৱস্থা নিয়াৰিকৈ চলাই নিব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কোৱা হৈছে। অৰ্থাৎ যে পূৰ্বতকৈ যিধৰণৰ নীতি নিৰ্দেশসমূহ দিয়া হৈছিলে সেইসমূহ যাতে অধিক কঠোৰভাৱে বলবৎ কৰা হয় তাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা উল্লেখ কৰা হৈছে। ইতিমধ্যেই দেখিব পোৱা গৈছে যে ক্ৰমাৎ এই সংখ্যা যাতে আৰু বৃদ্ধি নহয় তাৰ কাৰণে যিখিনি সাৱধানতা সেই সাৱধানতাসমূহ লোৱাৰ ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰা হৈছে। অৱশ্যে কোৱা হৈছে যে যি স্বাস্থ্য বিভাগে ইতিমধ্যে জৰুৰী বাৰ্তা প্ৰেৰণ কৰা হৈছিলে পূৰ্বতে বা নীতি নিৰ্দেশ আছে সেইসমূহ নীতি নিৰ্দেশ পৰীক্ষণ কৰাৰ কাৰণে জিলা উপায়ুক্তসমূহেই যাতে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে সেই কথাটো চকু দিবলৈ ইতিমধ্যে উপায়ুক্তসকলক ইতিমধ্যে নিৰ্দেশ প্ৰেৰণ কৰা হৈছে। গতিকে স্বাভাৱিকতে ক'ব পাৰি যে ৰাজ্য শিক্ষাখণ্ডসমূহৰ এই ব্যৱস্থাৰ পিছত ইতিমধ্যে বিদ্যালয় মহাবিদ্যালয়সমূহ খুলি দিয়াৰ পিছতে স্বাভাৱিকতে এই পৰিৱেশটো নিয়ন্ত্ৰণ কৰিবলৈ প্ৰতিগৰাকী শিক্ষক, প্ৰতিগৰাকী অভিভাৱক তথা শিক্ষাৰ্থীসকল অধিক সজাগ আৰু সচেতন হোৱাৰ এই মুহূৰ্তত আহ্বান আহিছে। নিশ্চয়কৈ পৰৱৰ্তী সময়ছোৱাত অধিক যদি স্বাস্থ্য পৰীক্ষা কৰা হয় বা কোভিড পৰীক্ষা কৰা হয় শিক্ষাৰ্থীসকলৰ মাজত, সেই সংখ্যা আচলতে কি ধৰণৰ অনুপাতে সংক্ৰমণৰ সংখ্যা কি থাকিব সেয়াও হয়তো পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব, বা পৰৱৰ্তী সময়ত সেই পৰিসংখ্যা হয়তো চোৱা চিতা কৰা হ'ব, আৰু তাৰপিছতে হয়তো সিদ্ধান্তলৈ আহিব যে শিক্ষানুষ্ঠানসমূহত কি কি পদ্ধতি নতুন সংযোজন কৰিব লগা থাকিব সেয়া হয়তো সময়ত লক্ষণীয় হ'ব। নিশ্চয়কৈ বলেন, পৰৱৰ্তী সময়ত কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। কিন্তু বলেন, এই মুহূৰ্তত যি আপুনি জনাইছে যে যোৱা দুদিনৰ পৰা RT-PCR টেষ্ট কৰা হৈছে শিক্ষাৰ্থীসকলৰ মাজত, ঠিক তেনেদৰে গুৱাহাটী বিশ্ববিদ্যালয়তো RT-PCR টেষ্ট কৰোৱা হৈছিল, এইবাৰ বি বৰুৱা মহাবিদ্যালয়ত RT-PCR টেষ্ট কৰোৱা হৈছে, গতিকে 6গৰাকী শিক্ষাৰ্থীৰ দেহত কোভিড পজিটিভ পোৱা হৈছে, তেনেস্থলত কেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব পাৰে? বি বৰুৱা মহাবিদ্যালয় কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হ'ব পাৰে নেকি? চাওক, ইতিমধ্যে গুৱাহাটী বিশ্ববিদ্যালয়ে নিজাকৈ সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু সেই অনুসৰি তেখেতসকলে বিশ্ববিদ্যালয় বন্ধৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, নিৰ্দেশ জাৰি কৰা হৈছে। বি বৰুৱাৰ ক্ষেত্ৰত কিন্তু এই মুহূৰ্তলৈকে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ পৰা কোনো ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই, যিহেতুকে আজি সন্ধিয়াৰ ভাগত সেই তথ্য লাভ কৰা গৈছে। গতিকে হয়তো অহা কাইলৈ হয়তো যদিহে এই RT-PCR সংখ্যা যদি ক্ৰমাৎ হয়তো বৃদ্ধি হোৱাৰ সম্ভাৱনা থাকে, বা এই সম্ভাৱনাটো হয়তো যদি হৈ পৰে যে কোভিড সংক্ৰমণৰ সংখ্যা যদি বৃদ্ধি হোৱাটো স্পষ্ট হৈ পৰে, তেতিয়াহ'লে হয়তো মহাবিদ্যালয়খনে সেয়া সিদ্ধান্ত গ্ৰহণ কৰিব, বা অন্যান্য যিসমূহ মহাবিদ্যালয় আছে সেইসমূহেও যদি এই RT-PCR ফলাফলত যদি অধিক সংক্ৰমণৰ সংখ্যা যদি লাভ কৰে, তথ্য লাভ কৰে, তেতিয়াহ'লে তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিব। কিন্তু কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা এই মুহূৰ্তলৈকে তেনেকুৱা ধৰণৰ জাননী প্ৰেৰণ কৰা হোৱা নাই যে মহাবিদ্যালয়সমূহক
কন্টেইনমেন্ট জোন বা কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে এই মূৰত কোৱা হোৱা নাই মাথোন আৰটিপিচিআৰ বা প্ৰতিগৰাকী শিক্ষাৰ্থীৰ যাতে আৰটিপিচিআৰ কৰা হয় পৰীক্ষা কৰা হয় সেই ক্ষেত্ৰতে অধিক গুৰুত্ব প্ৰদান কৰা হৈছে ইতিমধ্যে যিহেতুকে মহাবিদ্যালয়সমূহত দেখিব পোৱা গৈছে যে ইতিমধ্যে পৰীক্ষা বা তাক লৈ শিক্ষাৰ্থীসমূহৰ মাজত বিশেষকৈ এই উৎসুকতাও বৃদ্ধি পাই থকা হৈছিলে কাৰণ এটা বছৰ সম্পূৰ্ণৰূপে লছ হৈ যোৱাৰ লোকচান হৈ যোৱাৰ পিছতেই বিশেষকৈ শিক্ষাৰ্থীসমূহৰ পাঠদান পৰ্ব আৰম্ভ হোৱাৰ লগে লগে বিশ্ববিদ্যালয় বা মহাবিদ্যালয়সমূহত শিক্ষাৰ্থীসকলেও ক্ৰমাগতভাৱে পাঠদানৰ কাৰণে আগুৱাই আহিছিলে কিন্তু তেনে সময়ছোৱাত এই মুহূৰ্তলৈকে শিক্ষা বিভাগৰ তৰফৰ পৰা যিখিনি নীতি নিৰ্দেশ আছে সেইসমূহ অধিকভাৱে বলবৎ কৰি মাথোন পাঠদানো একে সময়ত চলাই যাব আৰু একেদৰে আচলতে বাকীসমূহ যিসমূহ নীতি নিৰ্দেশ সেইসমূহ চলাই যোৱাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে যিহেতুকে ইতিমধ্যে স্বাস্থ্য বিভাগৰ পৰা এক বাৰ্তা আছিলে যে যিসমূহ শিক্ষানুষ্ঠান সেইসমূহ শিক্ষানুষ্ঠান চলাই নিব লাগিলে তেখেতসকলৰ কমেও এপালি ভেকচিন লোৱাটো বাধ্যতামূলক আছিলে গতিকে সেই ইতিমধ্যে নীতি নিৰ্দেশসমূহ অনুসৰণ কৰা হৈছে এতিয়া মাথোন স্বাস্থ্য বিভাগৰ মাথোন সন্মুখত এক প্ৰত্যাহ্বান আহিছে যে অমিক্ৰণ নতুন এটা কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ এটা তেখেতসকলৰ বিভ্ৰান্তি বা সেইসমূহক লৈ আচলতে কি কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেইসমূহক লৈহে এই মুহূৰ্তত চিন্তাম্বিত আৰু এই মুহূৰ্তলৈকে সেই কি কি পদক্ষেপ লোৱা হ'ব তাক লৈ চিন্তা চৰ্চা চলাই থকা হৈছে গতিকে সমগ্ৰ বিষয়টো হয়তো পৰৱৰ্তী সময়ছোৱাত যদি এই সংক্ৰমণৰ সংখ্যাও সমান্তৰালকৈ বৃদ্ধি পায় তেতিয়াহ'লেও কি কি পদক্ষেপ ল'ব সেয়া হয়তো ৰাজ্য চৰকাৰৰ এই মুহূৰ্তত পৰ্যালোচনা কৰাৰ সময় আহি পৰিছে নিশ্চয় পৰ্যালোচনা কৰি পৰৱৰ্তী সময়ত পদক্ষেপ গ্ৰহণ কৰিব কিন্তু ভেকচিনৰ কথা কৈছে বলেন আপুনি এটা হ'লেও পালি ল'ব লাগিব ভেকচিনৰ যিহেতু কোৱা হৈছে যে শিক্ষাগুৰুসকলে ভেকচিন ল'ব লাগিব বা ওঠৰ বছৰ ঊৰ্ধৰ শিক্ষাৰ্থী বা ওঠৰ বছৰ ঊৰ্ধৰ যোগ্যজনে ভেকচিন ল'ব লাগিব গতিকে তেনেস্থলত গুৱাহাটী বিশ্ববিদ্যালয় হওক বা বিবৰুৱা মহাবিদ্যালয়ৰ যিসকল শিক্ষাৰ্থী কোভিডত আক্ৰান্ত হৈছে তেওঁলোক ভেকচিনেটেড হয় নে নহয় সেই সন্দৰ্ভত কিবা তথ্য লাভ কৰিছেনে নাই বলেন হয় বলেন বলেন আছে আমাৰ সৈতে সংযুক্ত হৈ আৰু যথেষ্ট এটা উদ্বেগজনক খবৰ এইখিনি মুহূৰ্তৰ বিশেষকৈ অভিভাৱকসকলো এই মুহূৰ্তত উদ্বিগ্ন হৈ পৰিছে এই খবৰ লাভ কৰাৰ পিছত কিয়নো ধাৰাবাহিক ৰূপত ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে কোভিডৰ প্ৰথমটো ঢৌ আৰু দ্বিতীয়টো ঢৌৰ বাবে শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত যথেষ্ট খেলিমেলিৰ সৃষ্টি হৈছিল শিক্ষা গ্ৰহণৰ পৰা বিৰত থাকিবলগীয়া হৈছিল ছাত্ৰ ছাত্ৰীসকল ঘৰত থাকিয়ে অনলাইনৰ মাধ্যমেৰে শিক্ষা গ্ৰহণ কৰি আছিল কিন্তু কোভিডৰ সংক্ৰমণ কিছু হাম কটাত শিক্ষানুষ্ঠানসমূহ খুলি দিয়া হৈছিল কিন্তু খুলি দিয়াৰ পিছতে দেখিবলৈ পোৱা হৈছে ৰাজ্যৰ একাংশ শিক্ষানুষ্ঠানত কোভিডৰ সংক্ৰমণ ক্ৰমাৎ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে গুৱাহাটী মহানগৰীত প্ৰথমে সন্দিকৈ মহাবিদ্যালয়ত কোভিডৰ সংক্ৰমণ তাৰপিছত গুৱাহাটী বিশ্ববিদ্যালয় আৰু আজি বিবৰুৱা মহাবিদ্যালয়ত কোভিডৰ সংক্ৰমণ এই মুহূৰ্তত বৃদ্ধি পাইছে বলেন আছে আমাৰ সৈতে বলেন ইতিমধ্যে আপুনি ভেকচিনৰ কথা কৈছে ওঠৰ বছৰ ঊৰ্ধৰ প্ৰত্যেকজন যোগ্য লোকেই ভেকচিন ল'ব লাগিব এই বাধ্যবাধকতা ইতিমধ্যে বান্ধি দিয়া হৈছিল গতিকে গুৱাহাটী বিশ্ববিদ্যালয় হওক বা বিবৰুৱা কলেজে হওক এই শিক্ষানুষ্ঠানসমূহৰ যিসকল কোভিডত আক্ৰান্ত হৈছে শিক্ষাৰ্থী তেওঁলোক ভেকচিনেটেড হয় নে নহয় সেই সন্দৰ্ভত তথ্য লাভ কৰিছে নেকি ইতিমধ্যে যিকেইগৰাকী শিক্ষাৰ্থীৰ দেহত কোভিড সংক্ৰমণ হোৱা বুলি তথ্য লাভ কৰা হৈছে সেইখিনি কোভিড পূৰ্বেই ভেকচিন লাভ কৰিছে কিন্তু যি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ তৰফৰ পৰা যি এক পৰিসংখ্যাত বা তেখেতসকলে এটা তথ্য প্ৰকাশ কৰাইছিলে সেই তথ্য অনুসৰি এটা কথা ক'ব পাৰি যে যিসকলে আচলতে ভেকচিন লয় বা ভেকচিন গ্ৰহণ কৰে তেখেতসকলে অধিক সাৱধানতা বা অধিক তেখেতসকলে সাৱধানতা অৱলম্বন কৰিলে তেখেতসকলৰ কোভিডৰ মানে য'ত তেখেতসকলৰ সংক্ৰমণ হোৱাৰ হাৰ সেই সংক্ৰমণ হোৱাৰ হাৰ যথেষ্ট কম হোৱা বুলি তেখেতসকলে উল্লেখ কৰিছিলে কিন্তু যদিও বা ভেকচিন লোৱাৰ পিছতো বহু লোকৰ এই মুহূৰ্তত কোভিড সংক্ৰমণ হৈছে গতিকে সেই কথা নুই কৰিব নোৱাৰি কিন্তু যিসকল লোকৰ এই মুহূৰ্তত বা যিসকল প্ৰাৰ্থীৰ এই মুহূৰ্তত কোভিড সংক্ৰমণ হৈছে বা কোভিড ধৰা পৰিছে তেখেতসকলে পূৰ্বে ভেকচিন লৈছে আৰু ভেকচিন লোৱাৰ পিছতো তেখেতসকলৰ দেহত কোভিড সংক্ৰমণ হৈছে গতিকে সেয়া এক অন্য বিষয় কাৰণ সেই বিষয়টো গোটেই বিষয়টো স্বাস্থ্য বিভাগৰ তৰফৰ পৰা যিহেতুকে চোৱা চিতা কৰি থকা হয় গতিকে সেই বিষয়টো ICMRৰ তৰফৰ পৰা প্ৰকাশ কৰিব পাৰি কিন্তু ক'ব পাৰি যে সম্পূৰ্ণভাৱে বাধ্যতামূলক কৰা হৈছিল আৰু কোনো যদি শিক্ষানুষ্ঠান বা কোনো যদি অনুষ্ঠান প্ৰতিষ্ঠানে যদি আচলতে ভেকচিন নোলোৱাকৈ তেখেতসকলৰ অনুষ্ঠানসমূহ মুকলি ৰখা হয় তেতিয়াহ'লে তাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কোৱা হৈছিলে আৰু বিশেষকৈ যিসকল চৰকাৰী কাৰ্যালয়সমূহৰ ক্ষেত্ৰত কোৱা হৈছিলে যে
সম্পূৰ্ণৰূপে ভেকচিন গ্ৰহণ কৰি তেখেতসকল অনুষ্ঠান প্ৰতিষ্ঠানলৈকে আহিব পাৰিব বুলি কোৱা হৈছিল। গতিকে সেই নীতি নিৰ্দেশসমূহ স্বাভাৱিকতে মানি চলিছে আৰু সেই নীতি নিৰ্দেশ চলাৰ পিছতো কিন্তু একাংশৰ দেহত কোভিড সংক্ৰমণ হৈছে। যদিও বা ওঠৰ বছৰৰ তলত যিসমূহ শিক্ষানুষ্ঠান থাকিব বা যিসমূহ আচলতে ওঠৰ বছৰৰ তলৰ যিসকল প্ৰাৰ্থী থাকিব, শিক্ষাৰ্থী থাকিব, সেইসকলৰ এই মুহূৰ্তলৈকে ভেকচিন সম্পূৰ্ণ কৰা হোৱা নাই। কিন্তু তাৰ ওপৰৰ যিসকল বা যিসমূহ শিক্ষানুষ্ঠানত থকা যিসকল শিক্ষাৰ্থী থাকিব তেখেতসকলে ভেকচিন সম্পূৰ্ণ কৰাৰ পিছতো তেখেতসকলৰ দেহত কোভিড সংক্ৰমণ ধৰা পৰিছে। গতিকে স্বাভাৱিকতে এফালে উদ্বেগজনক এটা খবৰ, কাৰণ শিক্ষানুষ্ঠানসমূহত সংক্ৰমণ হোৱাৰ লগে লগে বিশেষকৈ চিন্তাম্বিত হৈ পৰে অভিভাৱকসকল, শিক্ষাৰ্থীসকল আৰু তাৰ লগত থকা অন্যান্য যিসকল লোক সেইসকলে বিশেষকৈ চিন্তাম্বিত হৈ পৰে। আৰু সেয়াই আচলতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়, বিবৰুৱা মহাবিদ্যালয়ৰ ক্ষেত্ৰত সেই কথাটো দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ পিছত আচলতে কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ তৰফৰ পৰা কি কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া হৈ পৰিব লক্ষণীয়, কাৰণ গুৱাহাটী মহানগৰীত যদি সংক্ৰমণৰ হাৰ শিক্ষানুষ্ঠানসমূহতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যে 19 গৰাকী শিক্ষাৰ্থী বা বিবৰুৱা মহাবিদ্যালয়ৰ 6 গৰাকী শিক্ষাৰ্থী তেওঁলোকৰ কণ্টেক্ট ট্ৰেচিঙৰ কথাও থাকিব, আৰ টি পি চি আৰৰ কথা ইতিমধ্যে আপুনি জনাইছে। ইয়াৰ পৰৱৰ্তী সময়ত মহানগৰীৰ আন কোনো শিক্ষানুষ্ঠানত স্বাস্থ্য বিভাগে আৰ টি পি চি আৰৰ ব্যৱস্থা কৰাৰ কিবা সম্ভাৱনা আছে? নিশ্চয়কৈ বিশ্ববিদ্যালয়খনত সংক্ৰমণৰ সংখ্যা বৃদ্ধি পোৱাৰ পিছতে বিশেষকৈ অন্যান্য শিক্ষানুষ্ঠানসমূহে নিজাববীয়াকৈ এক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। স্বাস্থ্য বিভাগে পূৰ্ণৰূপে ইতিমধ্যে সহযোগিতা স্থাপন কৰা হৈছে আৰু যাৰ ফলস্বৰূপে বিবৰুৱা মহাবিদ্যালয়ত আজি প্ৰথমবাৰৰ বাবে আৰ টি পি চি আৰ সম্পূৰ্ণৰূপে শিক্ষাৰ্থী কৰাৰ পিছত সেই তথ্য পোহৰলৈ আহিছে। হয়তো অহা কাইলৈ বা তাৰ পিছৰ এটা দিন পিছতো হয়তো অন্যান্য যিসমূহ মহাবিদ্যালয় আছে, শিক্ষানুষ্ঠান আছে, সেইসমূহ শিক্ষানুষ্ঠানতো সম্ভৱতঃ আৰ টি পি চি আৰ পৰীক্ষা কৰা হ'ব, কাৰণ একেৰে ঠাইৰে যিহেতুকে শিক্ষাদান চলি থকা হৈছে মহাবিদ্যালয়সমূহত, গতিকে সেইসমূহ মহাবিদ্যালয়তো হয়তো আৰ টি পি চি আৰ পৰীক্ষা কৰা হ'ব। শিক্ষাৰ্থীসকলৰ কোভিড সংক্ৰমণ হৈছে নে নাই, ইয়াৰ সংখ্যা আচলতে কি পৰ্যায়ত আছে, সেই বিষয়টো পৰ্যবেক্ষণ কৰা, গতিকে হয়তো তুলনামূলকভাৱে বা সেইসমূহ পৰীক্ষা হয়তো অনাগত সময়ত কৰা হ'ব আৰু তেতিয়াই আচলতে গোটেই ছবিখন প্ৰকাশ পাই ওলাব। কিন্তু এই মুহূৰ্তত যিহেতুকে সংক্ৰমণৰ কথা কোৱা হৈছে, এই সংক্ৰমণ পূৰ্বৰ যিধৰণৰ আচলতে ভয়াৱহতাৰ কথা আমি সংবাদ মাধ্যমে প্ৰকাশ কৰি থকাৰ পিছত এটা পৰিৱেশ দেখিব পোৱা গৈছে, প্ৰায় এমাহ বা ডেৰমাহ সময়ছোৱাৰ ভিতৰতেই সম্পূৰ্ণৰূপে গণ সংক্ৰমণৰ ৰূপ লৈছিলে। গতিকে এই গণ সংক্ৰমণ যাতে হ'বলৈ নোৱাৰে তাৰ কাৰণে আগতীয়াকৈ কি কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া আটাইতকৈ স্বাস্থ্য বিভাগৰ সন্মুখত প্ৰত্যাহ্বান আছে। এই সংক্ৰমণ ৰোধ কৰিব লাগিব, নিশ্চয়কৈ এই সংক্ৰমণ ৰোধ কৰাৰ ক্ষেত্ৰত কামৰূপ মহানগৰ জিলা বা স্বাস্থ্য বিভাগে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া হ'ব পৰৱৰ্তী সময়ত অতি লক্ষণীয়। ধন্যবাদ বলেন। ইতিমধ্যে আমি আপোনাক চিটি 18ৰ আৰম্ভণিতে জনাইছো, চিবিআইৰ জালত পৰিছে উত্তৰ পূব সীমান্ত ৰেলৱেৰ প্ৰিন্সিপাল চিফ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ কাৰ্যালয়ৰ বিষয়া ৰঞ্জিত কুমাৰ বৰা। কাম দিয়াৰ নামত এটা প্ৰতিষ্ঠানৰ পৰা 2.5 কোটি টকাৰ উৎকোচ বিচাৰিছিল এই জ্যেষ্ঠ বিষয়াজনে। 50 লাখ টকাৰ আগধন লওঁতেই চিবিআইয়ে আজি হাতে লোটে গ্ৰেপ্তাৰ কৰে ৰঞ্জিত কুমাৰ বৰাক, লগতে প্ৰতিষ্ঠানটোৰ আন সদস্যকো আটক কৰা হৈছে। মালিগাঁৱৰ কাৰ্যালয়তে উৎকোচ লৈছিল বিষয়াজনে, 1-2 লাখ নহয় 50 লাখকৈ আগধন লৈছিল উৎকোচ হিচাপে ৰঞ্জিত কুমাৰ বৰাই। মালিগাঁৱৰ কাৰ্যালয়ত চিবিআইয়ে হাতে লোটে গ্ৰেপ্তাৰ কৰে উৎকোচ লোৱাৰ সময়ত জ্যেষ্ঠ অভিযন্তা ৰঞ্জিত কুমাৰ বৰাক। আমাৰ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছো। ঋত্বিক, 50 লাখ টকাৰ আগধন উৎকোচৰ নামত 50 লাখ টকাৰ আগধন লৈছিল এই সন্দৰ্ভত আৰু শেহতীয়াকৈ কি তথ্য পোহৰলৈ আহিছে ঋত্বিক? ইতিমধ্যে জয়ন্ত, আপুনি উল্লেখ কৰিছে যে চিবিআই এটা দলে আজি উত্তৰ পূব সীমান্ত ৰেলৱেৰ যি মালিগাঁওস্থিত কাৰ্যালয় আছে তাত কাৰ্যালয়ত অভিযান চলাইছিল, য'ত প্ৰিন্সিপাল চিফ ইলেক্ট্ৰিক ইঞ্জিনিয়াৰিঙৰ যিটো কাৰ্যালয় আছে তাৰে এগৰাকী বিষয়া ৰঞ্জিত কুমাৰ বৰাক উৎকোচ লৈ থাকোঁতে চিবিআইয়ে তেওঁক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছিল। কিন্তু এই গোটেই বিষয়টো এতিয়াও চিবিআইৰ ফালৰ পৰা আনুষ্ঠানিকভাৱে কোনো ধৰণৰ তথ্য পোৱা নাই। আমি যি তথ্য লাভ কৰিছিলোঁ যে যেতিয়া চিবিআইয়ে অভিযান চলাইছিল ৰঞ্জিত কুমাৰ বৰা সেই স্থানৰ পৰা পলাই যাবলৈ সক্ষম হৈছিল, কিন্তু পৰৱৰ্তী সময়ত চিবিআইয়ে তেওঁক যি হেঙেৰাবাৰীস্থিত বাসগৃহ আছিল সেই বাসগৃহত তেওঁক আটক কৰিছিল বুলি আমি তথ্য পাইছোঁ। কিন্তু বৰ্তমান সময়লৈকে চিবিআইৰ যি কাৰ্যালয় আছে বেটকোজ স্থিত তালৈকে বৰ্তমান লৈ অহা নাই আৰু এতিয়াও চিবিআইয়ে
যি রঞ্জিত কুমার বরার যিখিনি স্থান আছে তাত অভিযান চলার তথ্য আছে কিন্তু সিবিআই ফলৰ পৰা বৰ্তমান সময়লৈকে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই আৰু তেওঁলোকে এটা কথা স্পষ্টকৈ কোৱা আনুষ্ঠানিকভাৱে কোৱা নাই যে কোন কোম্পানীৰ ফলৰ পৰা এই উৎকষ্টটো লোৱা হৈছিল আৰু যি তথ্য ইতিমধ্যে আমাৰ মালিগাঁৱৰ সাংবাদিকগৰাকীয়ে আৰু আন সাংবাদিকে যেতিয়া বাতৰিটো তেওঁলোকে ফলো কৰি আছিল তেতিয়া তেওঁলোকে এটা কথা কৈছিল যে যোনটো কোম্পানীৰ পৰা ধন লৈছিল সেই কোম্পানীটোৰ যি বিষয়াক আটক কৰিছে সোধপোছৰ কাৰণে বুলি তথ্য লাভ কৰিছে কিন্তু বৰ্তমানলৈকে এই ক্ষেত্ৰত চি বি আই যি গুৱাহাটীস্থিত কাৰ্যালয় আছে তাত বৰ্তমানলৈকে আনি অনা হোৱা নাই আৰু আমি যি তথ্য পাইছোঁ বিষয়াগৰাকীক লৈ চি বি আইৰ দলে বৰ্তমান অভিযান বৰ্তমানেও চলাই আছে আৰু তেওঁৰ যিখিনি স্থান বাসগৃহ আছে বা তেওঁলোক চি বি আইৰ ওচৰত যিখিনি তথ্য আছে তেওঁৰ স্থাৱৰ বা অস্থাৱৰ সম্পত্তিৰ সেই সম্পত্তিসমূহত তেওঁ অভিযান চলাই আছে যাতে গ্ৰেপ্তাৰ কৰাৰ লগে লগে সেই যি প্ৰমাণসমূহ আছে সেই প্ৰমাণসমূহ নষ্ট নহয় আৰু নষ্ট কৰিব নোৱাৰে নিশ্চয় ঋত্বিক ইতিমধ্যেও কেইবাটাও দিশ স্পষ্ট হ'বলৈ এতিয়াও বাকী আছে আপুনি ইতিমধ্যে জনাইছে যে কোনো কথা আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই চি বি আইয়ে কিন্তু এই মুহূৰ্তত যি আপুনি কথা উল্লেখ কৰিছে যে যিটো প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানটোৰ সদস্য বা বিষয়াকো ইতিমধ্যে আটক কৰা বুলি জানিব পৰা হৈছে কিমানজন সদস্য বা বিষয়াক আটক কৰা হৈছে সেই সন্দৰ্ভত কিবা তথ্য আছে নেকি যিহেতু কোম্পানীটোৰ নাম বা প্ৰতিষ্ঠানটোৰ নাম এতিয়াও প্ৰকাশ কৰা নাই চাওক বৰ্তমান সময়লৈকে আমি যিমান দূৰ তথ্য লাভ কৰিছোঁ অনানুষ্ঠানিকভাৱে সেই তথ্য মতে এজন লোকক সেই যি কোম্পানী আছে সেই কোম্পানীটোৰ এজন লোকক আটক কৰিছে জেৰাৰভাৱে বুলি আমি জানিব পৰা গৈছে কিন্তু এই ক্ষেত্ৰত কি কাৰণে জেৰাৰ কাৰণে সেই তথ্য বৰ্তমানলৈকে জানিব পৰা নাই আৰু চি বি আই ফালৰ পৰা সকলো বিষয়া বা তেওঁলোকৰ যিসকল আছে তেওঁলোকক এটা ইনষ্ট্ৰাকশ্যন দিয়া হৈছে যে কোনেও সংবাদ মাধ্যম বা ৰাজহুৱা প্লেটফৰ্মত কোনো ধৰণৰ তথ্য যাতে প্ৰকাশ নকৰে কাৰণ এক লাখ দুই লাখ বা পঞ্চাছ লাখ এক কোটি নহয় আঢ়ৈ কোটি টকা উৎকৰ্ষ বিচাৰিছে আৰু আঢ়ৈ কোটি টকা যদি কোনোবাই উৎকৰ্ষ বিচাৰিছে তেন্তে সেই ঠিকা যোনটো কাম আছিল সেইটো হয়তো এশ বা দুশ কোটি টকাৰ ঠিকা হ'ব বৃহৎ পৰিমাণৰ ধনৰ ঠিকা হ'ব আৰু আঢ়ৈ কোটি টকাৰ ঠিকা বিচৰাৰ কথা ইয়াত কোৱা হৈছে ঠিকাৰ কাৰণে উৎকৰ্ষ বিচাৰিছিল আৰু যি আগধন হিচাপে পঞ্চাছ লাখ টকা আজি লৈ আহিছিল সেই কোম্পানীটোৰ কোনোবা বিষয়ববীয়ে তো এই গোটেই বিষয়টো হয়তো কেইবাশ কোটি টকাৰ এটা কেলেংকাৰী হ'ব য'ত এইটোৱে প্ৰথম ঘটনা চাগে নহ'ব ৰেলৱেৰ যি ইলেক্ট্ৰিকেল ডিপাৰ্টমেণ্ট আছে তাত এনেধৰণৰ আন বহুবাৰো এনেধৰণৰ যেতিয়া বৃহৎ যি ঠিকাৰ কাম আহে বা এনেধৰণে আহে তাত উৎকৰ্ষ বিষয়াই লয়ে আৰু এই ধৰণৰ যিখিনি আছে ইয়াৰ আগতেও আমি মালিগাঁৱৰ যি এন এফ ৰেলৱেৰ হেডকোৱাৰ্টাৰ আছে সেই হেডকোৱাৰ্টাৰত আমি দেখিছোঁ যে কেইবাজনো চি বি আইৰ দ্বাৰা এনেধৰণে উৎকৰ্ষ লৈ গ্ৰেপ্তাৰ হৈছে লামডিঙত হৈছে তিনিচুকীয়াত হৈছে এতিয়াও আমি যি তথ্য পাইছোঁ তিনিচুকীয়াত চি বি আই এটা দল আছে যি ৰেলৱে এনেধৰণৰ পূৰ্বতে হোৱা কেলেংকাৰীৰ তেওঁলোকে অনুসন্ধান তাত কৰি আছে ধন্যবাদ ঋত্বিক ধন্যবাদ জনাইছোঁ অৰ্থাৎ পৰৱৰ্তী সময়ত আৰু অধিক দিশ উন্মোচন হোৱাৰ পথত যিহেতু ঋত্বিক আপুনি আমাক জনাইছে যে এয়াই হয়তো প্ৰথম ঘটনা নহয় উৎকোচ লোৱাৰ আৰু কমিশ্যনৰ অংক বা উৎকোচৰ পৰম্পৰা দীৰ্ঘদিনৰে পৰা চলি আহিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত আজি পঞ্চাছ লাখ টকাৰ আগধন লোৱাৰ সময়ত এনেদৰে হাতেলোতে গ্ৰেপ্তাৰ হ'ল ৰঞ্জিত কুমাৰ বৰা নামৰ জ্যেষ্ঠ অভিযন্তাগৰাকী বৰ্তমান জেৰা চলাই থকা হৈছে স্থাৱৰ অস্থাৱৰ সম্পত্তিত আৰু ক'ত ক'ত অভিযান চলোৱা হয় পৰৱৰ্তী সময়ত আৰু সেয়াও হ'ব অতি লক্ষণীয় বিষয় যদিহে সঠিক দিশত চি বি আইয়ে এই তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিয়ে তেতিয়াহ'লে আৰু বহুত দিশ উন্মোচন হোৱাৰ সম্ভাৱনা আছে আগবাঢ়িছোঁ পৰৱৰ্তী খবৰলৈ কিদৰে চলিছে ৰাজ্যৰ শাসন ব্যৱস্থা বাৰাণসীত প্ৰধানমন্ত্ৰী মোদীক খতিয়ান দিলে বিজেপি শাসিত বাৰখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী সন্মিলনত অংশগ্ৰহণ কৰে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো বাৰাণসীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বিতীয় দিন পুৱাৰে পৰা কাশীত উখল মাখল পৰিৱেশ কটকটীয়া নিৰাপত্তা ব্যৱস্থা
विकास को लेकर एक बड़ी बैठक या यूं कहे तो सम्मेलन या यूं कहे तो मंथन या यूं कहे तो फीडबैक, क्योंकि बहुत सारी चीजें जो है इसमें बात की जाएंगी, चाहे यूपी के चुनाव को लेकर, उत्तराखंड के चुनाव को लेकर या बाकी अन्य राज्यों के डेवलपमेंट को लेकर। और पीएम मोदी जिस तरीके से काशी से जो संदेश देना चाहते थे पूरे देश को, बीजेपी शासित राज्यों के मुख्यमंत्रियों को बुलाकर कल वो जो संदेश देने में कामयाब रही है बीजेपी, कम से कम आज जेपी नड्डा कुछ देर पहले यहां पर आए हुए थे, उन्होंने देखा, तैयारियों का जायजा लिया, चूंकि 12 राज्यों के मुख्यमंत्री यहां पर आए हुए हैं, लिहाजा ये आज बड़ी बैठक है। इस बैठक के बड़े मायने हैं कम से कम पूरे देश के लिए। বিজেপি শাসিত 12খন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে বৈঠকত মিলিত হৈছে প্ৰধানমন্ত্ৰী মোদী। পুৱা 10 বজাৰ পৰা আৰম্ভ হোৱা বৈঠকত অংশগ্ৰহণ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বৈঠকত ভাগ লয় অৰুণাচল, গোৱা, গুজৰাট, হাৰিয়ানা, হিমাচল প্ৰদেশ, কৰ্ণাটক, মধ্যপ্ৰদেশ, মণিপুৰ, ত্ৰিপুৰা, উত্তৰ প্ৰদেশ আৰু উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীয়ে। উপস্থিত থাকে বিহাৰ আৰু নাগালেণ্ডৰ উপ মুখ্যমন্ত্ৰীও। ৰাজ্যৰ সুশাসন সন্দৰ্ভত প্ৰধানমন্ত্ৰীৰ সন্মুখত প্ৰেজেণ্টেশ্যন দিয়ে আটাইকেইগৰাকী মুখ্যমন্ত্ৰীয়ে। বিয়লি প্ৰায় 3 বজালৈ এই বৈঠকত ভাগ লোৱাৰ পিছতে মুখ্যমন্ত্ৰীসকলৰ সৈতে প্ৰধানমন্ত্ৰীগৰাকীয়ে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰে। সোমবাৰে কাশী বিশ্বনাথ ধামত প্ৰধানমন্ত্ৰীৰ অনুষ্ঠানত ভাগ লোৱা বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলে বুধবাৰে অযোধ্যা ভ্ৰমণ কৰি ৰামলাল্লা পৰিদৰ্শন কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।